মই ভুটানৰ এটিএমত আছো এইটো মোৰ এখন মোৰ কাৰ্ড SBI এইটো মই লগালো ইয়াতে BOB বেংক অফ ভুটান তাৰ পইচা ওলাই নোলাই ইংলিছ মোৰ নামটো আহি গৈছে নাম্বাৰটো মাৰি দিওঁ পিন মাৰিলোঁ কেচ উইথড্ৰল ছেভিংছ এমাউণ্টটো মাৰি দিওঁ বাৰু 500 ইয়েছ পইচা ওলাই চাওঁ বাৰু নাই কিবা এটা শ্লিপ এটা আহিছে নাই অহা গম নাপাওঁ কিয় অহা নাই কাগজখন চেক কৰোঁতে গম পাম থেংক ইউ।